এজনের পজিটিভ ওলাইছে আর 20 তারিখে সাতজনের পজিটিভ ওলাইছে আর দুঘর দুটা পরিয়ালর হইছে এই দুখান পরিয়াল অলরেডি লক করে দিয়া হয়েছে ওলাব করিব নোৱাৰাকে আর গাঁৱৰ সমূহ রাইজে সজাগতা করে সকলকে জানোৱা বুঝাবুঝি করবে। আমার যাকালি টেলিয়াগাঁওত আঠজন কোভিড রোগী চিনাক্ত হৈছে আৰু ইতিমধ্যে তেওঁলোকক কেইজনমানক বয়সস্থ লোকক 50 বছৰৰ ঊৰ্ধৰ লোকক হস্পিটেললৈ পঠোৱা হৈছে আৰু কেইজনমানক হোম আইচলেশ্যনৰ জৰিয়তে ঘৰতে ৰখা হৈছে। আৰু আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যিহেতু প্ৰশাসনে এইখিনি জেগা কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰিবলৈ জনাইছে আৰু তেওঁলোকে যাতে অতি সোনকালে এই জেগাখন কণ্টেইনমেণ্ট জ'ন ঘোষণা কৰে যিহেতু ইয়াত বহুতো বাহিৰৰ লোক আহি ইতিমধ্যে প্ৰৱেশ কৰা আমি দেখিবলৈ পাইছোঁ। আমাৰ গাঁওখনৰ সুৰক্ষাৰ বাবে আৰু সকলো কলিয়াবৰবাসীৰ সুৰক্ষাৰ বাবে প্ৰশাসনৰ অনুৰোধ যাতে সকলো তেওঁলোকে অতি সোনকালে এই জেগাখিনি বন্ধ কৰাৰ ব্যৱস্থা কৰে।